নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই জিলমিল শাকৰ ব্যঞ্জন বনাবলৈ ৰেডি কৰিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই অনুৰোধ জনাইছোঁ। এয়া মই লৈছোঁ পিঁয়াজ, নহৰু, আদা, জলকীয়া আৰু আলু, আৰু মই কেইটামান জিৰা দিম। এতিয়া মই বনাবলৈ সাজু হৈছোঁ। এতিয়া মই ধুনীয়াকৈ ধুই পখালি লৈ আছোঁ। সকলোখিনি মই ইতিমধ্যে ৰেডি কৰি ল'লোঁ। এয়া অকল আলুৱে দিম। কোনোবা ইচ্ছা থাকিলে মাছেৰে বনাই খাব পাৰে। মাছেৰে বনালে বৰ সোৱাদ লাগে, কিন্তু মোৰ অলপ অসুবিধা হয় মানে আমিষ আৰু নিৰামিষ ভাজি পৰিয়ালত থাকিলে মাছ বনাবলৈ কিছু অলপ ডিষ্টাৰ্ব হয়। আলুখিনি ইতিমধ্যে সাধাৰণভাৱে ৰঙচুৱা হৈছে। এতিয়া মই জিলমিল শাকখিনি দি দিম। পানীখিনি শুকাই গৈছে। এতিয়া মই সাধাৰণভাৱে গৰম পানী দি দিছোঁ। এতিয়া মই কিছু সময়ৰ বাবে ঢাকনি দি দিম। এতিয়া নিমখ দিব হ'ল। এতিয়া মই নিমখ দি দিম।
শুকান কৰি ভাজিলেও ভাল নালাগে। সাধাৰণভাৱে এনেকৈ ৰাখিব লাগে, এতিয়া খাবলৈ টেষ্টি।